jailer porai griftar koila mafia Kuldeep Singh CID-r jarat mukh khulise Kuldeep e naam loise bohu sarkari bikhoya beohair kene dore gari park korisil ditiyo prohenjit and gange কিছুদিন পূৰ্বে সিআইডিয়ে খানাপাৰাৰ সেকেটত অভিযান চলাই জব্দ কৰিছিল এখন কয়লা ভৰ্তি ট্ৰাক ট্ৰাকখনৰ গৰাকী এটো কুলজিন্দৰ সিং ৰফে কুলদীপ অভাৰলোডে ট্ৰাক পৰিবহন বিষয়ক মেনেজ কৰি খানাপাৰা গেট পাৰ কৰিছিল কুলদীপে কিন্তু কেনেদৰে চলে কয়লাৰ কোলা সাম্ৰাজ্য এই সকলো কথা জানিবলৈ সিআইডিয়ে অবশেষত জেলৰ পৰাই গ্ৰেপ্তাৰ কৰিলে কুলদীপক কুলজিন্দর সিং ওরফে কুলদীপ নামৰ এগৰাকী কয়লা ব্যৱসায়ী যিগৰাকী কয়লা ব্যৱসায়ীয়ে বিভিন্ন সময়ত আমি পাইছিলোঁ যে তেখেতে অনৈতিকভাৱেহে তেখেতৰ ব্যৱসায়টো চলাই নিছিলে আৰু তেখেতক ইতিমধ্যে বহিষ্ঠ থানাৰ এটা গোচৰত তেখেতে আটকাধীন হৈ আছিলে আৰু আটকাধীন অৱস্থাৰ পৰা আমি তেখেতক গ্ৰেপ্তাৰ কৰি চাইদিনৰ পুলিচ কাষ্টডিত লৈছোঁ সংবাদ মাধ্যমত কয়লাৰ সিন্ডিকেটৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে দ্বিতীয় প্ৰহেনজিতে খলনি কৰিছিল নিয়ম চৰকাৰী জৰিমনা 20,000 কিন্তু 3-4,000 লৈ পাৰ কৰাইছিল অভাৰলোডেড ট্ৰাক সিআইডিৰ জেৰাত এই কথা স্বীকাৰ কৰিছে কুলদীপে ইতিমধ্যে সিআইডিয়ে কয়লা সিন্ডিকেটত জড়িত 14জনক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে কিন্তু তাৰ মাজতো চলি আছে কোলা হীৰাৰ কোলা সাম্ৰাজ্য এতিয়াও মুকলি আকাশৰ তলত ৰাজ্যজুৰি কয়লাৰ কোলা ব্যৱসায় চলোৱা মূল মাষ্টাৰ মাইণ্ড কেইজন কেমেৰা বিপ্লৱ পালৰ সৈতে ঋত্বিক কৌশিক নিউজ 18 অসম নৰ্থ ইষ্ট